দেখি লাগিছেনে দোকানৰ পৰা অনা যেন একেবাৰে সহজ বনাবৰ কাৰণে আৰু লং যিহেতু মই খাই বহুত ভাল পাওঁ আৰু মোৰ দৰে এনেকৈ কোনে কোনে খাই ভাল পায় বাৰু এই মিঠাইবিধ খুব সহজতে বনাব পাৰি ইয়াৰ কাৰণে মই ল'লোঁ এটা বাউলত ধুনীয়াকৈ আটা প্ৰায় 250 গ্ৰাম তাৰপিছত ময়দা দিলোঁ প্ৰায় 150 গ্ৰামমান মিক্স কৰি দিলোঁ মানে কাপ বা বাতি দি মেজাৰমেণ্ট লৈ থকা নাই আৰু মই এনেকৈ আন্দাজ কৰি দিছোঁ আপোনালোকে মানুহ হিচাপত বনাব পাৰে তাৰপিছত মই তেল দিলোঁ প্ৰায় 3 চামুচমান হ'ব ডাঙৰ চামুচেদি প্ৰায় 3 চামুচমান হ'ব আৰু বেকিং ছ'ডা দিলোঁ মিডিয়াম চামুচ এখৰ জোখাৰে আধা চামুচ দি পেলাই ধুনীয়াকৈ মই এইখিনি একদম মানে ফুৰফুৰীয়া হোৱালৈকে মানে পানী নিদিয়াকৈ মই প্ৰথমতে বহুত মুঠিম তাৰপিছত সেই মুঠোতে সেই তেল যে দিছিলোঁ সেইখিনিতে অকণমান আঠা খামুচীয়া টাইপ হ'ব তেতিয়া মানে কি হয় খুব ছফ্ট হয় মিঠাইটো লংটো খাবলৈ খুব ছফ্ট হয় তাৰপিছত ধুনীয়াকৈ মই গৰম পানী দিছোঁ গৰম পানী দি পেলাই মই ড'টো বনাই থৈ দিলোঁ ধুনীয়াকৈ অলপ দেৰি থাকি এতিয়া এইফালে মই চিৰাপটো মানে চেনি পানীখিনি মই ৰেডি কৰিম ইয়াৰ কাৰণে মই গিলাচেৰে 1.5 গিলাচ পানী ল'লোঁ তাতে মই ধুনীয়াকৈ 1.5 গিলাচ পানী ল'লোঁ তাতে মই প্ৰায় 3 কাপ চেনি দিলোঁ দি পেলাই ধুনীয়াকৈ চেনিখিনি গলি যোৱালৈকে আৰু চেনিখিনি মানে গলি পেলাই প্ৰায় অকণমান আঠা হোৱালৈকে মই এইখিনি উতলাই থাকিম তাৰপিছত অকণমান স্মেলৰ কাৰণে বা সোৱাদ বুলিয়ে হওক বা যিয়ে হওক ইলাচি দিলোঁ 3টা ধুনীয়াকৈ এইখিনি মোৰ চেনি পানী চিৰাপখিনি হৈ গ'ল তাৰপিছত এতিয়া মই ইয়াৰ ভিতৰত দিবৰ কাৰণে ষ্টাফিংটো বনাম আমাৰ নাৰিকলৰ গুড়া আছিলে নাৰিকলৰ গুড়া দিলোঁ দিয়াৰ আগতে পেনখনত মই অকণমান ঘিউ দি লৈছোঁ অকণমান সোৱাদৰ কাৰণে ঘিউ দি লৈছোঁ তাৰপিছত নাৰিকলখিনি দিলোঁ তাৰপিছত মই ইয়াতে চেনি ব্যৱহাৰ নকৰোঁ মই গুড় ব্যৱহাৰ কৰিম গুড় দিলোঁ মই প্ৰায় 3 চামুচমান হ'ব কাৰণ যিহেতু অলৰেডি চেনি পানীত ডুবাবই লাগিব কাৰণ মিঠা হ'বই সেইটো কাৰণে ইমান বহুত বেছি মিঠাৰ প্ৰয়োজন নাই মই 4 চামুচ গুড় দিলোঁ তাৰপিছত এইখিনি অকণমান যেতিয়া ভাজি হ'ব গুড়খিনি যেতিয়া গলি যাব তাৰপিছত মই ইয়াতে আধা কাপ মানে ঠিক মিডিয়াম কাপ এটাৰে আধা কাপ মই চুজি দিলোঁ দি পেলাই ধুনীয়াকৈ এনেকৈ মই ষ্টাফিংখিনি বনাই ল'লোঁ হয় সেইখিনি হৈ গ'ল তাৰপিছত এতিয়া মই এইফালে ড'টো আকৌ এবাৰ মই মঠিম মানে যিমানে মঠে নহয় সিমানে লংটো মানে কোমল হয় খাবলৈ আৰু সোৱাদ হয় তাৰপিছত মই ইয়াত ধুনীয়াকৈ সমানে 3টা লাডু ভাগ কৰি লৈছোঁ তাৰপিছত মই অকণ ৰাফকৈ বেলি ল'ম বেলি পেলাই কি কৰিম তিনিওখন মই একেলগে জাপি পেলাই তাৰপিছত মই তিনিওখন ৰোল কৰি ল'ম পকাই ল'ম ধুনীয়াকৈ জাপি পেলাই তিনিওখন এনেকৈ মই ৰোল কৰি পকাই ল'ম লৈ পেলাই তাৰপিছত এটা জোখমতে ধুনীয়াকৈ কাটি ল'ম কাটি পেলাই তাৰপিছত আকৌ বেলি পেলাইহে এয়া দেখিছেনে মই ধুনীয়াকৈ তিনিওখন জাপি লৈছোঁ জাপি পেলাই এনেকৈ মই ৰোল কৰি দিম তেতিয়া মানে কি হয় মানে অকণমান ছফ্টটো হ'বই আৰু মানে এই খাওঁতে যে এনেকৈ ফাহি ওলাই আহে নহয় তেনেকুৱা ধৰণৰ হয় খাবলৈ মানে টেষ্ট হয় আৰু ধুনীয়াকৈ মানে মিঠাটো সোমাবৰ কাৰণে সুবিধা হয় তাৰপিছত এয়া ধুনীয়াকৈ বেলি ল'লোঁ বেলি লৈ পেলাই ইয়াৰ ভিতৰত ষ্টাফিংখিনি দিলোঁ তাৰপিছত দি আৰু এনেকৈ এটাকৈ ধুনীয়াকৈ লংখিনি মই প্ৰথমতে ৰেডি কৰি ল'লোঁ দেখিছেনে ষ্টাফিংখিনি এনেকৈ দিলোঁ দি তাৰপিছত চাইডে অকণ তেল সানি দিলোঁ যাতে এইটো যেতিয়া মই ফ'ল্ড কৰি দিয়াৰ পিছত যাতে সেইটো তেলত দিলে মেল খাই নাযায় নহ'লে কেতিয়াবা কি হয় তেলত দিয়াৰ লগে লগে মেল খাই যায় সেইখিনি ধুনীয়াকৈ মই প্ৰেছ কৰিম তাৰপিছত এইটো লুটিয়াই দিলোঁ লুটিয়াই দি পেলাই এতিয়া আকৌ ওলোটাকৈ জাপি দিম বাছ হৈ গ'ল আচ্ছা এটা কথা মই বুজি নাপাওঁ এই মিঠাইটো খাবলৈ কিন্তু ভাল লাগে দেই ইয়াৰ লগত একাপ গাখীৰ চাহ হ'ব লাগে খুব ডাঠকৈ নহয়নে কিন্তু এই লংটো দিয়াৰ কাৰণে এই মিঠাইটোৰ নাম লং বুলি কয় নে কিয় লং বুলি কয় বাৰু যদি জানে মানে ক'বচোন দেই মই ভাবোঁ এই লংটো দিয়াৰ কাৰণে চাগে লংটো কিন্তু লংটোতো একো মানে হেৰিয়ে নাই যিয়ে হওক এটাকৈ গোটেইখিনি বনাই মই ৰেডি কৰি ল'লোঁ তাৰপিছত এতিয়া ধুনীয়াকৈ মই এইখিনি ফ্ৰাই কৰিম
অলপ ল' ফ্লেমত নহ'লে মানে হাই ফ্লেমত হেৰি কৰিলে মানে পটককৈ দে যাব, কালাৰটো আহি যাব আৰু ভিতৰলৈকে নিসিজিব। সেইটো কাৰণে মিডিয়াম ফ্লেমত ধুনীয়াকৈ ইলুটি শিলুটি কৰি কালাৰ অহালৈকে মই মানে ফ্ৰাই কৰি ল'ম আৰু ধুনীয়াকৈ সিজি যাব। তাৰপিছত এইফালে এয়া হৈ গৈছে প্ৰায়, মানে গোটেইকেইটা লুটিতে ভাজিব লাগিব, কাৰণ যিহেতু কালাৰটো আনিব লাগিব ন, সেইটো কাৰণে লুটিয়াই বগৰাই মানে গোটেইকেইটা লুটিতে এনেকৈ ভাজি ল'ব লাগিব। তাৰপৰা গোটেইকেইটা মই এনেকৈ ধুনীয়াকৈ ভাজি ল'লোঁ। লৈ পেলাই এতিয়া মই এইফালে এটা এটাকৈ ধুনীয়াকৈ চেনি পানীত ডুবাই দিম। প্ৰায় ডুবাই পেলাই 1 ঘণ্টামান ৰাখি দিম। 1 ঘণ্টামান ৰখাৰ পিছত ধুনীয়াকৈ মানে সোমাই যায় আৰু ছফ্ট হৈ যায় আৰু সোৱাদটো আহে। 1 ঘণ্টাৰ পিছত ধুনীয়াকৈ চেনি পানীখিনিৰ পৰা উলিয়াই দিলোঁ। লাগিছে নাই বাৰু দোকানৰ পৰা কিনি অনাৰ দৰে? খাবলৈও বহুত বেছি সোৱাদ হৈছিল। এইটো অকণমান দেৰি গ'ল আৰু এইটো ইগন'ৰ কৰিব। তাৰপিছত এয়া ধুনীয়াকৈ মই গোটেইখিনি উলিয়াই ল'লোঁ। ওপৰত এনেকৈ পামকিন চিড ছটিয়াই দিলোঁ, নিদিলেও কোনো কথা নাই। গতিকে ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে।